বৰিয়া অসমৰ এখন সম্ভ্ৰান্ত পৰিয়ালত জন্মগ্ৰহণ কৰিছে। তেখেতসকলৰ পৰিয়ালৰ এটা সুকীয়া পৰিচয় অসমত আছে। মই ভাবোঁ প্ৰথমতে তেখেতৰ পিতৃ বা তেখেতৰ আজু ককা বা ককা সকলোকে তেওঁ অপমানহে কৰিছে বিহুক এটা ধৰ্মৰ লগত তুলনা কৰি। জাতীয় উৎসৱ আৰু ধৰ্মীয় উৎসৱৰ মাজত পাৰ্থক্য কি? এজন সন্মানীয় বিধায়কে নাইবা বিজেপিৰ এজন নেতা প্ৰাক্তন মন্ত্ৰীয়ে যদি নাজানে তাতকৈ অসমীয়াৰ দুৰ্ভাগ্যৰ একো নাই। যি বিহুক লৈ যি বিহু জাতীয় উৎসৱক লৈ আমি অসমীয়াই গোটেই বিশ্ববাসীৰ ওচৰত আমি গৰ্বিত হৈ থাকোঁ, গৌৰৱ অনুভৱ কৰোঁ। যি উৎসৱক আমি অসমত বসবাস প্ৰতিজনেই উলহ মালহৰে আমি উদযাপন কৰোঁ, যাৰ জৰিয়তে আমাৰ ভাতৃত্ববোধ বাঢ়ে, একতা বাঢ়ে। আৰু তেনেকুৱা বিহুক লৈ যদি কোনোবাই ধৰ্মীয় মেৰুকৰণ কৰিব বিচাৰিছে, বিহুক বদনামী কৰিব বিচাৰিছে, তেনেকুৱা ব্যক্তিক অসমী মাতৃৰ এজন অযোগ্য সন্তান হিচাপে মই বিবেচিত কৰিম।